বৃহত্তৰ খোৱাং অঞ্চলৰ এখন কালীবাৰী, যিখন আনন্দময়ী কালীবাৰী কালী মন্দিৰ হিচাপে জনা যায়। এই কালী মন্দিৰ যোৱা বছৰ অৰ্থাৎ 2023 চনত প্ৰায় 50 বছৰ অতিক্ৰম কৰিছে। যোৱা বছৰে আমি সোণালী জয়ন্তী অনুষ্ঠান আয়োজন কৰিব লাগিছিল, কিন্তু সেইটো সময়ত ক'ভিডৰ চিটুৱেশ্যন থকাৰ সেইটো সময়ত আমি এই আয়োজন কৰিব নোৱাৰিলোঁ। কিন্তু এটা বছৰ পাছত হ'লেও আমি এতিয়া সেই কাৰ্যসূচী হাতত লৈ এতিয়া যোৱা 12 নৱেম্বৰ 2023 তেতিয়াৰ পৰা আমি খাপে খাপে আমি কাৰ্যসূচী হাতত লৈছোঁ। কিন্তু আমি এই সোণালী জয়ন্তী অনুষ্ঠানটি ৰূপায়ণ কৰিবলৈ যাওঁতে আমি বৃহৎ আকাৰৰ কাৰ্যসূচী লোৱা হোৱা নাই, সৰু সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ যি আমি কাৰ্যসূচী পাৰি লৈছোঁ। আৰু সেই ক্ষুদ্ৰ ক্ষুদ্ৰ কাৰ্যসূচীৰ জৰিয়তে যাতে সমাজৰ কাৰণে এটা আমি মেছেজ পঠিয়াব পাৰোঁ, যে সংস্কাৰ ধৰ্মৰ প্ৰতি, মানুহৰ সংস্কাৰৰ প্ৰতি যাতে এটা মেছেজ পঠিয়াব পাৰোঁ, তাৰ উদ্দেশ্যে আজি এটা ব্যতিক্ৰমী অনুষ্ঠানকে আজি আয়োজন কৰা হৈছে, যিটো মাতৃ বন্দনা। তাৰপিছতে মাতৃ বন্দনাৰ পাছতে আমাৰ তিলৈস্থিত কল্যাণ আশ্ৰমৰ আৱাসীসকলক লৈ তেখেতসকলে কি কাৰণত কল্যাণ আশ্ৰমত আহি আজি আৱাসী হিচাপে থাকিবলগীয়া হৈছে। আজি আমাৰ মানৱ সমাজত আমি আমাৰ মানৱীয়তা, আমি মানৱীয় প্ৰমূল্যবোধটো আমি হেৰুৱাই পেলাইছোঁ নেকি, তাৰ ওপৰত যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে উঠি অহা কণকণ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ এই বিষয়টোৰ ওপৰত যাতে এটা আমি সজাগতা সৃষ্টি কৰিব পাৰোঁ, সেই উদ্দেশ্যলৈ আমি আটাইকে সন্তানসকলৰ মাতৃসকলক, বৃদ্ধাশ্ৰমৰ আৱাসীসকলক আৰু গোটেইখিনি সাঙুৰি অনুষ্ঠানটো পৰিচালনা কৰিবৰ কাৰণে ডিব্ৰুগড়স্থিত বিবেকানন্দ কেন্দ্ৰৰ যিসকল কৰ্মকৰ্তা তেখেতসকলে আহি আমাক এই অনুষ্ঠানটো সহায় কৰি সুবিধা কৰি দিছে। 1971 খ্ৰীষ্টাব্দতেই শ্ৰী শ্ৰী আনন্দময়ী কালী মন্দিৰ খোৱাংঘাটৰ এই স্থানত প্ৰতিষ্ঠিত হৈছিলে কিছুমান সপোন দেখা মানুহৰ দ্বাৰা। আৰু এই কালী মন্দিৰ এটা ধৰ্মীয় অনুষ্ঠানেই নহয়, আচলতে ই সমগ্ৰ বৃহত্তৰ খোৱাং অঞ্চলৰ এটা সামাজিক বৌদ্ধিক অনুষ্ঠান। আৰু তাৰ সূত্ৰে আপোনালোকে আজি দেখিছে, যিটো আমি মাতৃপূজন বুলি অনুষ্ঠানটো দিয়া হৈছে, বিবেকানন্দ কেন্দ্ৰই অনুষ্ঠিত, মানে বিবেকানন্দ কেন্দ্ৰৰ দ্বাৰা গোটেইখিনি পৰিচালনা কৰা হৈছে, ই আচলতে এটা ধৰ্মীয় অনুষ্ঠান বুলিয়েই নহয়, সমাজখনত যাতে এটা শুভ বাৰ্তা যায়। আপোনালোকে যদি চাই, ইয়াতে আমাৰ কল্যাণ আশ্ৰমৰ তিলৈস্থিত কল্যাণ আশ্ৰমৰ পৰা যিসকল আৱাসী আহিছে, বৃদ্ধ বৃদ্ধা, আৰু তাৰ লগতে ইয়াতে সৰু সৰু কণমানি ল'ৰা ছোৱালীয়ে নিজৰ মাতৃসকলক যিধৰণেৰে পূজা কৰিছে, এই দুয়োটা বস্তু যদি আমি চাওঁ, তাত দেখিব যে এহাতেদি বৃদ্ধাশ্ৰমৰ মহিলাসকলক বা পুৰুষসকলক তেওঁলোকক ল'ৰা ছোৱালী এৰি দিছে বা বিভিন্ন কাৰণত তেওঁলোক তাতে তালৈ আহিছে, আৰু ইয়াতে চাওক আপোনালোকক মাতৃক পূজন কৰা হৈছে। মানে এই কণ্ট্ৰাষ্ট, মানে এই বৈষম্য যিটো আছে, সেইটো আমি সমাজত এৰি দিব বিচাৰিছোঁ এই কালী মন্দিৰৰ ফালৰ পৰা, যে সমাজত এটা মানুহে চিন্তা কৰক যে এই যে আমি ল'ৰা ছোৱালীয়ে মাক দেউতাকক নাচায় বা বিভিন্ন কাৰণ তাৰ লগত আছে, মই গোটেইখিনি ক'ব বিচৰা নাই ইয়াতে, এই গোটেইখিনিৰ পৰা এইটো প্ৰতীয়মান হয় যে আমাৰ সমাজখনত কিছুমান বিশৃংখলতা আছে, আৰু সেই বিশৃংখলতাবিলাক আমি আচলতে ইয়াতে পোনপটীয়াভাৱে এড্ৰেছ কৰিব বিচাৰিছোঁ, যাতে আমাৰ সমাজৰ মানুহবিলাকে ইতিবাচকভাৱে কিবা এটা ভাবক। গতিকে এনেধৰণৰ অনুষ্ঠানবিলাক সোণালী জয়ন্তীৰ লগত সংগতি ৰাখি আমি এনেকুৱা কিছুমান অনুষ্ঠান লৈছোঁ, যিবিলাক অনুষ্ঠানে মানুহৰ মনৰ মাজত কিছুমান চিন্তাৰ উদ্ৰেক ঘটায়, আৰু সেই চিন্তাবিলাকৰ জৰিয়তে তেওঁলোকে যাতে সমাজত এক শুভবাৰ্তা কঢ়িয়াব পাৰে, নিজৰ কাৰণেও শুভবাৰ্তা আনি ল'ব পাৰে, আৰু তেওঁলোকে
নিজৰ মাজত এটা সুপৰিৱেশ সৃষ্টি কৰি খোৱাঙত এটা পৰিৱেশ সৃষ্টি কৰি খোৱাঙৰ সেই পুৰণা গৌৰৱ ঘূৰাই আনিব পাৰে। আচলতে আমি সেই চেষ্টা কৰিছোঁ। মই আপোনাক আকৌ কৈছোঁ যে এই গোটেই অনুষ্ঠানটো অকল ধৰ্মীয় অনুষ্ঠান নহয়, একেবাৰেই ই হৈছে এটা সামাজিক বৌদ্ধিক অনুষ্ঠান। আৰু এই অনুষ্ঠানবিলাকৰ জৰিয়তে সোণালী জয়ন্তীৰ লগত সংগতি ৰাখি আমি বিশেষভাৱে এনেকুৱা অনুষ্ঠানবিলাকেই লৈছোঁ। তাৰ আগতেও আমি আনন্দধাৰা নামেৰে এটা অনুষ্ঠান পৰিৱেশন কৰিছিলোঁ, যিটো ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আহি পেলাই ইয়াতে পৰিৱেশন কৰিছিলে। সেই অনুষ্ঠানৰ জৰিয়তেও আমি খোৱাঙৰ কিছুমান সমস্যা গীত নাট আলেখ্য আলোচনাৰ মাজেৰে আমি মানুহৰ মাজত উপস্থাপন কৰিছিলোঁ আৰু মানুহে নিশ্চিতভাৱে সেয়া বুজি পাইছে। আৰু বুজি পোৱাৰ পাছত কি হৈছে, তেওঁলোকৰ মাজত সেইখিনি আলোচনা বিলোচনা হৈছে, মই নিজে দেখিছোঁ সেইখিনি আলোচনা হৈছে। আৰু আজিৰ অনুষ্ঠানটো যিটো বৃদ্ধাশ্ৰমৰ পৰা আৱাসী আনি পেলাই আৰু আমাৰ ইয়াৰ মহিলা পুৰুষসকলক গোটাই ল'ৰা ছোৱালীক গোটাই আমি যিটো বাৰ্তা দিব বিচাৰিছোঁ, সেই বাৰ্তাই আমাৰ সমাজত সুফল কঢ়িয়াই নিশ্চিতভাৱে আনিব। আৰু অকল খোৱাঙৰ মাজতেই সোমাই নাথাকে, কিন্তু বাহিৰলৈকেও যাব আমি নিশ্চিত। আমি পৰিচালনা মন্দিৰ পৰিচালনা সমিতি বা উদযাপন সমিতিৰ তৰফৰ পৰা আমি সেই কথাটো ভাবিছোঁ। আৰু আমি সেইকাৰণেই সৰু সৰু অনুষ্ঠান, আপোনালোকে যি দেখিছে ইয়াতে ডাঙৰ বৃহৎ অনুষ্ঠান নহয়, আমি ডাঙৰ ডাঙৰ মানুহ মন্ত্ৰী MLA ডাঙৰ ডাঙৰ মানুহক আমি মাতি অনা নাই, কিন্তু আমি ইয়াৰ এই অঞ্চলৰ মহিলা পুৰুষক মাতি আনিছোঁ। আৰু তাৰ লগত বিবেকানন্দ কেন্দ্ৰ বা কিছু সংখ্যক সৰু মানে বৰ জাতক জিলিকা নাম জ্বলা মানুহ নহয় তেওঁলোক, তেওঁলোকে নিজৰ নিজৰ ক্ষেত্ৰত কাম কৰি থকা মানুহ, তেওঁলোক ইয়াতে আহিছে অন্তৰংগভাৱে আলাপ কৰিছে আৰু সেই আলাপৰ জৰিয়তে আমি সেই ইতিবাচক বাৰ্তাটো কঢ়িয়াব বিচাৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।